ভারত সরকারের কেন্দ্রীয় মন্ত্রী রামেশ্বৰ তেলী 2014 সনতে লোকসভা নির্বাচনের সময় এক বৃহৎ প্রতিশ্রুতি, এই প্রতিশ্রুতি যেন এটা প্রতিশ্রুতিতে রয়ে গেছে। বৃহত্তর ডিগবোই অঞ্চল সামরি এই যে একমাত্র বিশাল পানি যোগান আঁচনির এই প্রকল্প এটা বর্তমানে রয়ে পড়েছে এক জরাজীর্ণ অবস্থাত, হাবি জঙ্গলের আবরি ধরেছে। যেটা 2021 সনতে আধারশিলা স্থাপন করে যেহেতু লোকসভা নির্বাচনের যি অবতীর্ণ হয়েছিল সাংসদ ৰামেশ্বৰ তেলী, তেওঁ ইতিমধ্যে সেই যি আধারশিলা স্থাপন করে তাতেই সীমাবদ্ধ রাখিলে। এতিয়া বর্তমান দেখা গেছে এক বিশাল এক তলা, আর এই তলারে এতিয়া দেখা গেছে বৃহত্তর ডিগবৈ অঞ্চল সামৰি এই যি পানি যোগান আঁচনির প্রকল্প কেবলমাত্র তলা ওলমি থকা দেখা গৈছে। ডিগবৈ বিধায়ক সুৰেন ফুকন লগতে সাংসদ যেহেতু ৰামেশ্বৰ তেলী দুইজনে মিলি যে বিশাল প্ৰতিশ্ৰুতিৰে এই যি আঁচনিৰ প্রকল্প আধাৰশিলা নির্মাণ করেছিল, কিন্তু নির্মাণের পিছত আজি পর্যন্ত কাণ খাৰ নিদিলে এই প্রকল্পটো সম্পূর্ণ করার দিশত। আর বৃহত্তর ডিগবৈ অঞ্চলের যি রাইজ, এই রাইজে বর্তমানে খোৱা পানীৰ ক্ষেত্ৰত এক ভয়ঙ্কর যি জ্বলন্ত সমস্যার সম্মুখীন হবলগীয়া পড়েছে। আমার লগত যেহেতু বর্তমানে ছাত্র নেতা আছে, আমি পৰা এই সমস্যাসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম, কিয়নো আজিও কিয় ৰৈ পৰিছে এক বিশাল তলা ওলমি আছে এই যি গেটত সন্মুখত। কি কব এই ক্ষেত্ৰত যেহেতু প্রতিশ্রুতি কেবল প্রতিশ্রুতি সীমাবদ্ধ হৈ রল? হয়, ৰামেশ্বৰ তেলী ডাঙৰীয়া যেতিয়া প্ৰথমবাৰৰ সাংসদ নির্বাচন প্রচার কৰিবলৈ আহিছিল, তেতিয়া ডিগবৈবাসী ৰাইজক তেওঁ এটা প্রতিশ্রুতি দিছিল যে অতি শীঘ্ৰে তেওঁ ডিগবৈ এই জ্বলন্ত সমস্যা, খোৱা পানীৰ সমস্যাটো সমাধান কৰি দিব। সেই সূত্ৰে তেওঁ 2019 সনত এখন স্কিম আনিছিল আৰু 2021 সনত ইয়াৰ আধাৰশিলা স্থাপন কৰিছিল, কিন্তু আজি পৰ্যন্ত এই আধাৰশিলা হৈ থাকিল। আজি পৰ্যন্ত ই সম্পূৰ্ণ নহ'ল, কিয় নহ'ল এইটো ৰহস্যৰ আৱৰ্তত। আমি অতি শীঘ্ৰে চৰকাৰক আৰু কৰ্তৃপক্ষকে দাবী জনাইছোঁ যে তেওঁলোকে এটা উচিত তদন্ত কৰি কিয় সম্পূৰ্ণ নহ'লে এটা তদন্ত কৰক, আৰু তদন্ত কৰি এই অতি শীঘ্ৰে ইয়াক কাৰ্যক্ষম কৰি ডিগবৈবাসী ৰাইজৰ বাবে মুকলি কৰি দিবৰ বাবে দাবী জনাইছোঁ। লগতে তেওঁলৈ এটা প্রশ্ন, তেওঁ 10 বছৰে যেটো সম্পূৰ্ণ কৰিব পৰা নাই, তেওঁ আগন্তুক আকৌ নিৰ্বাচন আহি আছে, কি মুখে তেওঁ ডিগবৈবাসীৰ ওচৰত আকৌ ভোট বিচাৰি আহিব? এইটো এটা ডাঙৰ প্রশ্ন তেওঁৰ বাবে। ইয়াকে কৈ ধন্যবাদ। ডিগবৈবাসীৰ এক বিশাল আশা আকাংক্ষা, কিয়নো খোৱা পানীৰ এই সমস্যা সমাধান হোৱাৰ দিশত কোটিটকী এই প্রকল্প আজিও ৰৈ গৈছে, যেটো মৰিশালী সদৃশ হয়। কি ক'ব ডিগবৈ যেটো ভয়ংকৰ সমস্যা খোৱা পানীৰ? হয়, ডিগবৈ এটা খোৱা পানী এটা ভয়ংকৰ সমস্যা হয়ে। পুৱা গধূলি IOC কৰ্তৃপক্ষই যি এঘণ্টাকৈ ৰাইজৰ কাৰণে পানী দিয়ে, তাৰ দ্বাৰাই মানে ডিগবৈবাসী চলি আছে। আৰু এই প্ৰকল্পটো ক'বলৈ গ'লে এই প্ৰকল্পটো 2014 চনত ৰামেশ্বৰ তেলী ডাঙৰীয়া যেতিয়া নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে, তেতিয়া তেওঁ ডিগবৈবাসী ৰাইজক এটা ডাঙৰ প্ৰতিশ্ৰুতি দিছিলে যে মই ডিগবৈবাসী ৰাইজক বিশুদ্ধ খোৱা পানী মই যোগান ধৰিম। কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত 2019 চনত এইটো চেংচন কৰি 2021 চনত এইটো আধাৰশিলা স্থাপন কৰা হৈছিলে। কিন্তু আধাৰশিলা স্থাপন কৰাৰ পিছত এইটো মানে কাম কোনো একেবাৰে সামগ্ৰীয়া গতিৰে এইটো আগবাঢ়ি আছে, কোনো কাম হোৱা নাই। আজিলৈকে তেওঁলোকে এবছৰতে হ'ব বুলি কৈছিলে, প্ৰতিশ্ৰুতি দিছিলে মানে উদ্ঘাটন কৰা টাইমত, কিন্তু আজিলৈকে এইটো কোনো মানে দিব পৰা নাই, পানী চানী দিব পৰা নাই। আৰু দেখিছে আপোনালোকে এটা পচন্দ তলা ওলমি আছে, ভৱিষ্যতে কেতিয়া হ'ব তাৰ কোনো ঠিকনা নাই। এই কামৰ সৈতে জড়িত কণ্ট্ৰেক্টৰক মই ব্লেকলিষ্ট কৰিব দাবী জনাইছোঁ, আৰু বিজেপি চৰকাৰখনক অতি সোনকালে ৰাইজক যাতে এনেকৈ আভুৱানভাৱে ঠগিব নালাগে, যিটো প্ৰতিশ্ৰুতি দিয়ে সেইমতে তেওঁলোকে কামটো কৰিব লাগে। আৰু অতি সোনকালে ডিগবৈবাসী ৰাইজক বিশুদ্ধ খোৱা পানী যোগান ধৰিবৰ বাবে এই প্ৰকল্পৰ দ্বাৰা অনুৰোধ জনালোঁ। নিশ্চয় যেহেতু কব লাগিব ৰাইজৰ ক্ষোভ, লগতে এই দল সংগঠন ছাত্ৰ সংগঠনৰ যিসকল বিষয়বীয়া তেওঁলোকক ক্ষোভ বুজাইছে, কিন্তু বৃহত্তৰ ডিগবৈ অঞ্চল সামৰি একমাত্ৰ যেহেতু এক বৃহৎ পানী যোগান যি প্রকল্প, এই প্রকল্পটো যেহেতু কেন্দ্রীয় মন্ত্রী ৰামেশ্বৰ তেলীয়ে 2021 চনতে আধাৰশিলা স্থাপন কৰিছিল, কিন্তু বর্তমানে সেই আধাৰশিলা কেৱল আধাৰশিলাতে ৰৈ পৰিল। আৰু এতিয়া উলমি আছে বৃহৎ এক তলা, আৰু আগন্তুক যেহেতু সময়ত পুনৰ নিৰ্বাচন আহি আছে, কিন্তু সাংসদগৰাকীয়ে কেনেদৰে লগতে স্থানীয় বিধায়কগৰাকীয়ে এই যি প্রকল্পটো আগুৱাই নিয়াৰ ক্ষেত্ৰত কেনেধৰণে পদক্ষেপ গ্ৰহণ কৰিব সেয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ ৰ'ব।